নমস্কাৰ বন্ধুসকল, পুনৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ৰাহুল অনলাইন টেকনিকেল। তো বন্ধুসকল, আজি মই আপোনালোকক যোনসকলে নেকি নতুনকৈ ইউটিউবত আহিছে বা যোনসকলে নেকি নতুনকৈ ইউটিউবত চেনেল খুলিছে, নিউ ক্ৰিয়েটাৰ হয়, তো সেইসকলৰ কাৰণে মই ভিডিঅ'টো লৈ আহিছোঁ। আৰু আজি মই ভিডিঅ'টোত ক'ম আপোনালোকে ইউটিউবৰ ভিডিঅ'ত টেগছ কেনেকৈ লগাব লাগে, ঠিক আছে, বা কেনেকৈ লগায় আৰু কেনেকৈ টেগছবিলাক এড কৰে। তো সেই বিষয়ে মই আজি আপোনালোকক ক'ম। আৰু টেগছ মানে কি, টেগছৰ মিনিং কি, ঠিক আছে, টেগছ কেলৈ লগাব লাগে ইউটিউবৰ ভিডিঅ'ত, তো সেই বিষয়ে মই আজি আপোনালোক ষ্টেপ বাই ষ্টেপ কৈ যাম। চ' ভিডিঅ'টো আপোনালোকে ক'তো স্কিপ নকৰিব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ঠিক আছে। তো আজি মই আপোনালোকক ক'ম টেগছ আপোনালোকে কেলৈ লগাব লাগে আৰু ক'ত লগাব লাগে, সেইটো বিষয়ে মই আপোনালোকে এড টু জেড দেখাই যাম। আপোনালোকে ভিডিঅ'টো ক'তো স্কিপ নকৰিব, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, ঠিক আছে। আৰু ভিডিঅ'টো চাই যদি ভাল লাগে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব। লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনত দবাই অলটো প্ৰেছ কৰি, ঠিক আছে। তো মই যেতিয়া এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' দিম আপোনালোকে পোনপ্ৰথমে চাবলৈ পাব, ঠিক আছে। তেন্তে বন্ধুসকল, আহকচোন আমি আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, আজি মই আপোনালোকক ক'ম আপোনালোকে ইউটিউবৰ ভিডিঅ'ত টেগছ কেনেকৈ লগাব লাগে আৰু ক'ত লগাব লাগে, তো সেই বিষয়ে মই আজি আপোনালোকে ষ্টেপ বাই ষ্টেপ কৈ যাম। চ' ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাই যাওক, ঠিক আছে। তো বন্ধুসকল, পোনপ্ৰথমে আপোনালোকে টেগছ লগাবলৈ যেতিয়া আপোনালোকে এটা ভিডিঅ' ইউটিউবত আপলোড কৰিব, তো ইউটিউবত আপলোড কৰাৰ পিছত আপোনালোকে তাত টাইটেল, ডেছক্ৰিপশ্যন, টেগছ, থাম্বনেইল এইকেইটা বস্তু আপোনালোকে লগাব লাগে, ঠিক আছে। তো এইকেইটা বস্তু লগাব লাগে। তো এইকেইটাৰ ক্ষেত্ৰত আপোনালোকে কি কৰিব লাগে, তো আপোনালোকে টেগছটো কেনেকৈ লগাব আৰু ক'ত লগাব সেই বিষয়ে মই আপোনালোক দেখাই দিছোঁ। তো আপোনালোকে আপোনাৰ যোনটো YT ষ্টুডিঅ' আছে, যোনটো YT ষ্টুডিঅ' এপছ হয়, এই এপছটো আছে, এই এপছটোলৈ যাব নাইবা আপোনাৰ ক্ৰ'ম ব্ৰাউজাৰটো গৈ পিনে আপোনালোকে তাতো গৈ আপোনালোকে লগাব পাৰে। তো মই আপোনালোকে ইয়াতে ইউটিউবৰ ইউটিউব ষ্টুডিঅ'ত গৈ মই আপোনালোকক দেখাই দিছোঁ। তো এক্সাম্পল হিচাপে মই এইটো ভিডিঅ'ত যেতিয়া মই টেগছ লগাব লাগে, তো এই ভিডিঅ'টো মই ক্লিক কৰি দিলোঁ। যোনটো ভিডিঅ' আপোনালোকে টেগছ লগাব বিচাৰে বা টেগছ চেঞ্জ কৰিব বিচাৰে, তো সেইটো ভিডিঅ' আপোনালোকে চিলেক্ট কৰি ল'ব। আৰু সেইটো ভিডিঅ' চিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে কি কৰিব, আপোনাৰ এইটো চাওক ওপৰত যোনটো পেঞ্চিল আইকন আছে, পেঞ্চিল আইকনত ক্লিক কৰিব। পেঞ্চিল আইকনত ক্লিক কৰাৰ পিছত যোনটো এডিট বাটন হয়, তো সেইটো এডিট তাত ক্লিক কৰিব। তাত ক্লিক কৰাৰ পিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। ইয়াত লিখা আছে মোৰ অপশ্যন, টেগছ, কেটেগৰী, কমেণ্টছ, ইয়াত আপোনালোকে ক্লিক কৰিব, ঠিক আছে। তলত ক্লিক কৰি দিলোঁ। ক্লিক কৰি দিয়াৰ পিছত চাওক এইখিনি এইটো টেগছ, তো ইয়াত মোৰ টেগছ লাগি আছে। তো এনেকৈ আপোনালোকেও টেগছ লগাব লাগিব, ঠিক আছে। তো কেনেকৈ লগাব লাগে মই সেইটো বিষয়ে মই আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাই গৈ আছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই যাওক, ক'তো স্কিপ নকৰিব। তো আপোনালোকে টেগছ লগাব হ'লে আপোনালোকে ইয়াত যিহেতু মোৰ টেগছ লগাই থোৱা আছে, তো যদি আপোনালোকে নলগায় আপোনালোকে ইয়াত চাওক ইয়াত লিখা আছে চাওক এড টেগছ বুলি, ঠিক আছে। এড টেগছত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰি পিনে ইয়াত আপোনালোকে এতিয়া কি লগাব বিচাৰে আৰু টেগছ মানে কি, ঠিক আছে। টেগছ মানে হ'ল ধৰক যিটোত চাৰ্চ ইঞ্জিন বুলি কয় বা CO বুলি কয়, ঠিক আছে। তো ইয়াত আপোনালোকে টেগছ লগালেগে ধৰক আপোনালোকে এতিয়া কিবা ইউটিউবৰ ওপৰত ভিডিঅ' বনাইছে, ঠিক আছে। তো ইউটিউবৰ ছাবস্ক্ৰাইবাৰ কেনেকৈ বঢ়াব লাগে, ঠিক আছে। তো এইটো ভিডিঅ'ত আপোনালোকে এইটো টপিকত আপোনালোকে বা এইটো টাইটেলত আপোনালোকে ভিডিঅ' বনাইছে, তেতিয়া আপোনালোকে যেতিয়া টেগছটোত আপোনালোকে কি কৰিব লাগিব, আপোনালোকে সেই যোনটো আপোনালোকে এতিয়া ধৰক এজন মানুহে এটা ভিডিঅ' চাবলৈ বা যোনটো মোৰ এতিয়া যেনিবা মই এতিয়া যিটো বনাইছোঁ, যিহেতু ইউটিউবত টেগছ কেনেকৈ লগাব লাগে, তো এইটো আপোনালোক মানুহে কেনেদৰে চাৰ্চ কৰে, কি লিখি চাৰ্চ কৰে, তো ইয়াত আপোনালোকে যি বুলি চাৰ্চ কৰে, তো সেইখিনি ইয়াত আপোনালোকে লিখিব লাগে। ইয়াত যেনিবা লিখি দিলে ইউটিউবৰ ভিডিঅ' কেনেকৈ বনায়, ঠিক আছে, ইউটিউবৰ ভিডিঅ' কেনেকৈ বনায়। তো ইয়াত আপোনালোকে যদি লিখি দিয়ে ইউটিউবৰ ভিডিঅ' কেনেকৈ বনায় বুলি, তো আপোনালোকে ইয়াত লিখি দিব পাৰে, ঠিক আছে। তো মই এতিয়া যিহেতু মই মিছৰ বিষয়ে বনাইছোঁ, মই মিছৰ ইয়াত দেখাই দিছোঁ। ইয়াত এতিয়া টেগছ ইয়াত যদি আপোনালোকে লগাই ইউটিউবৰ ভিডিঅ' কেনেকৈ বনায়, ঠিক আছে, ইউটিউবৰ ভিডিঅ', তো ইয়াত আপোনালোকে চাগে ইয়াত লিখিব যে ইউটিউবৰ ভিডিঅ' কেনেকৈ বনায়, ঠিক আছে। আপোনালোকৰ ভিডিঅ'টো যোনটো টপিকত আছে, যোনটো বিষয়ত আপুনি ভিডিঅ'টো বনাইছে, সেইটো বিষয়ত আপুনি টেগছ লগাব, ঠিক আছে। আপোনালোকে বেলেগ আপুনি যদি ইউটিউবৰ ভিডিঅ'ছ কেনেকৈ বনায়, যদি সেইটো ভিডিঅ' বনায় আপোনালোকে নিউ আছামিজ ছং বুলি লিখিলে নহ'ব, ঠিক আছে। আপোনালোকৰ যোনটো টপিকত ভিডিঅ' আছে সেইটো টপিকৰ আপুনি টেগছ লগাব। ইয়াত চাওক মই লিখিছোঁ ইউটিউবৰ ভিডিঅ' কেনেকৈ তো ইয়াত চাওক লিখা আছিলে ইউটিউবৰ ভিডিঅ' কেনেকৈ বনাব, ঠিক আছে। তো ঠিক আছে। এইখিনি লিখি দিয়াৰ পিছত আপোনালোকে যোনটো ইণ্টাৰ বাটন আছে ইয়াত আপোনালোকে ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে চাওক ইয়াত ইণ্টাৰ হৈ গ'ল। তো এনেকৈ আপোনালোকে কি কৰিব লাগিব, এনেকৈ টেগছ লগাব লাগিব। গোটেইখিনি টেগছ আপোনালোকে প্ৰায় 500টা ৱৰ্ডৰ টেগছ ইয়াত লগাব পাৰিব। 500 ৱৰ্ডহে আপুনি ইয়াত 500 ৱৰ্ডহে আপোনালোকে লিখিব পাৰিব। তো আপোনালোকে 500 ৱৰ্ডৰ ভিতৰত আপোনালোকে
যিমানকেইটা হওক আপোনালোকে ইয়াত টেক্স তেনেকৈ আপোনাৰ নাম আপোনাৰ চেনেলৰ নাম ঠিক আছে তেনেকৈ মানে টেক্সত আপোনাৰ চেনেলৰ নামটো লিখিব লাগিব 100% ঠিক আছে তো তেতিয়া আপোনাৰ চেনেলটো যোনে চাৰ্চ কৰিব যদি ইউটিউবত গৈ চাৰ্চ কৰে যি বুলি চাৰ্চ কৰিব আপোনাৰ চেনেলটোৰ নাম যি বুলি আছে আপুনি সেইটো টেক্স যেতিয়া বহাব তো আপোনাৰ ইউটিউবত গৈ পেলাই সেই আপোনাৰ নামটো চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনাৰ চেনেলটো প্ৰথমত পাই যাব তো আপোনালোকৰ ভিডিঅ'টো যোনটো ৰিলেটেডত আছে সেইটো ৰিলেটেডত আপুনি টেক্সবিলাক ইয়াত লগাব পাৰিব তো এইখিনি ইয়াত আপুনি টেক্স লগাই পিনে আপোনালোকে পিক কৰি আপোনালোকৰ যোনটো সেভ অপশ্যন আছে এইটো মই যিহেতু টেক্সটো মই লিখি দিছিলোঁ এইটো মই কাটি দিলোঁ তো আপোনালোকে যদি টেক্সখিনি আকৌ এডিট কৰিব বিচাৰে এটা আপুনি সেভ অপশ্যন যিহেতু ব্লু হৈ যাব তো এইটো আপোনালোকে সেভ কৰি ল'ব ঠিক আছে তো মই আপোনালোকক আৰু দেখাই দিছোঁ আপোনালোকে ইউটিউবত গ'লে আপোনালোকে কেনেকৈ টেক্সখিনি আপোনালোকে কেনেকৈ চাৰ্চ কৰে ঠিক আছে এতিয়া আপোনালোকে ধৰক এটা গান চাৰ্চ কৰিছে সেই গানটোৰ টেক্স বহুখিনি লগাই থোৱা থাকে বা গানটো নামাৰিলে নিউ আছামিজ ভিডিঅ' চং বুলি মাৰিলে বা যিটো ক্ষেত্ৰত আপোনালোকে ভিডিঅ'টো বনাইছে যোনটো ৰিলেটেড আপোনালোকে ভিডিঅ'টো বনাই থোৱা আছে সেইটো টপিকত যি বুলি মাৰিব আপোনালোকে পাই যাব ঠিক আছে মই যদি ইয়াত চাওঁ তাত মই আপোনালোকে আৰু একেটা আপোনালোকে ইংলিছ আৰু অসমীয়া বা আপুনি যোনটো ভাষাত ভিডিঅ' বনায় সেইটো ভাষাটোৰ এটা টেক্স লগাব সেম হেৰিটো আকৌ আপোনালোকে ইংলিছত ট্ৰান্সলেশ্যন কৰিব ঠিক আছে তো মই ইয়াত যদি বনাওঁ হাউ টু ক্ৰিয়েট ইউটিউব ভিডিঅ' ঠিক আছে ইউটিউব ভিডিঅ' ঠিক আছে তো এই বুলি মাৰি দিয়াৰ লগে লগে মই যেতিয়া চাৰ্চ কৰিম ইয়াত চাওক ইয়াত আহি যাব বহুতবিলাক আহি যাব ঠিক আছে তো এনেকৈ আপোনালোকে টেক্স লগাব পাৰে চাওক ইয়াত আপোনালোকে যি বুলি আপোনালোকে চাৰ্চ কৰিব সেই বুলি আপোনালোকে ইয়াত পাই যাব আপোনালোকে এনেকৈ আপোনালোকৰ টপিকৰ ওপৰতে ভিডিঅ'টো আপোনালোকে চাৰ্চ কৰি পিনে ইয়াত যদি ইয়াত লিখি আছে হাউ টু ইউটিউব ভিডিঅ' আপলোড টু তেনেকৈ আপোনালোকে চাৰ্চ কৰি পিনে আপুনি ইয়াৰ পৰা কপি কৰি গৈ সেই টেক্সত গৈ পিনে আপোনালোকে পেষ্ট কৰি লগাব পাৰে ঠিক আছে তো মই আজি আপোনালোকক দেখালোঁ ষ্টেপ বাই ষ্টেপ যে আপোনালোকে ইউটিউবত টেক্স কেনেকৈ লগাব লাগে ইউটিউবৰ ভিডিঅ'ত কেনেকৈ টেক্স লগাব লাগে আৰু আপোনাৰ যোনটো ৰিলেটেড ভিডিঅ' আছে যোনটো কণ্টেণ্টৰ ভিডিঅ' আছে সেইটোৰ ওপৰতহে আপুনি টেক্স লগাব আপুনি বেলেগ ভিডিঅ' তো সেইটো ক্ষেত্ৰত অসুবিধা হ'ব চ' সেইটো কাৰণে আপোনালোকে যোনটো কণ্টেণ্ট আছে যোনটো টপিকত আপুনি ভিডিঅ' বনাইছে সেইটো টপিকৰহে আপুনি টেক্সবিলাক তাত এড কৰিব ঠিক আছে তো আপোনালোকে যদি বুজি পোৱা নাই মোক কমেণ্ট বক্সত কমেণ্ট কৰিব হয়তো আপোনালোকে মোৰ লগত যদি ডাইৰেক্টলি কথা পাতিম বুলি বিচাৰে তো মই কমেণ্ট বক্সত আপোনালোকক মোৰ ফোন নম্বৰ দিম আপোনালোকে মোক ডাইৰেক্টলি ফোন কৰিব পাৰিব ঠিক আছে তো বন্ধুসকল আজি মই আপোনালোকক দেখালোঁ আপোনালোকে টেক্স ইউটিউবৰ ভিডিঅ'ত কেনেকৈ টেক্স লগাব লাগে তো সেইটো বিষয়ে দেখাই দিলোঁ চ' ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু এনেকুৱা ইনফৰমেশ্যন ভিডিঅ' পাবলৈ প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি পিনে কাষত থকা বেল আইকনটো দবাই দিয়ক তো মই যেতিয়া এনেকুৱা ভিডিঅ' দিওঁ আপোনালোকে পোনপ্ৰথমে নটিফিকেশ্যন পাব আৰু ভিডিঅ'বিলাক পোনপ্ৰথমে চাব লাগিব ঠিক আছে বন্ধুসকল পুনৰ নতুন এটি ভিডিঅ'ৰ সৈতে মই আপোনালোকক লগ পাম আজিলৈ ইমানেই